নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চ এতিয়া সক্ৰিয় হৈ উঠিছে গহপুৰত কিয়নো তেওঁলোকে কা বিৰোধিতা কৰি বিভিন্ন প্ৰান্তত গহপুৰৰ সভা সমিতি এইকেইদিন আয়োজন কৰি আছে মোৰ সতী তই দেখাব এই মুহূৰ্তটো আহ যি কা বিৰোধী আহ নাগৰিকত্ব নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চ তেওঁলোকে কিন্তু এইকেইদিন খুব সক্ৰিয় হৈছে কাৰণ যিহেতু আগন্তক লোকসভা নিৰ্বাচনো আহি আছে গতিকে চৰকাৰখনে কা বলবৎ কৰা যি জল্পনা কল্পনা কৰিছে তাৰ বিৰোধিতা কৰি আচলতে তেওঁলোকে এইকেইদিন খুব সজাগ হৈ আছে আপোনাৰ ওচৰলৈ আহিছো এৰ কি ক'ব যিহেতু আপোনালোকে যি নাগৰিকতা সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐকম আছে আপোনালোকে কা বিৰোধ কৰি আহিছে আমি ক'ব খুজিছো এই আইন ভাৰতীয় সংবিধানৰ পৰিপন্থী এই আইনে ভাৰতবৰ্ষৰ জনগনক এটা বিতুষ্ট কৰি তুলিছে আমি বিশেষকৈ অসমৰ ক্ষেত্ৰত ঊনৈশ ঊনাশী চনৰ পৰা পঁচাশী চনলৈকে চলা অসম আন্দোলনৰ পৰিণতিত যি অসম চুক্তি হৈছিল এই অসম চুক্তিক বিধ্বস্ত কৰিছে আৰু এই কা আমি সেইকাৰণে মানিব নোৱাৰোঁ সংগ্ৰামী ঐক্য মঞ্চৰ মূল লক্ষ্য কি হ'ব লোকসভা নিৰ্বাচন আমি লোকসভাত কা বিৰোধী সংগঠনৰ বিৰুদ্ধে আমি জেহাদ ঘোষণা কৰিম আৰু জনগণক জাতি মাটি ভেটি অসমৰ ৰক্ষা কৰাৰ কাৰণে আহ্বান জনাম আৰু এই আহ্বানত যে বিজেপিক যাতে ভোটদান কৰা নহয় সেই আহ্বানো আমি শুনক বিশ্বাসী আমি গণতন্ত্ৰ বিশ্বাস কৰো গতিকে ৰাইজে ৰজা আপোনালোকে দেখিছে যে কংগ্ৰেছকো ফুৰাই দিছে এ জে পি চৰকাৰকো উফুৱাইছে কিন্তু অসমৰ জনগণে এই চৰকাৰকো উফুৱাবলৈ বেছি সময় নালাগে আপোনালোকে যে দেখিছে যে অনাগত সময়ত আহ ঘিলডল ভাঙি ৰাইজে স্বতঃভূতভাৱে ওলাই আহিছে আমি উদ্যোগ বা নেতৃত্ব লব নালাগে ৰাইজ ওলাই আহিব আমি এতিয়াও আশাবাদী আপোনালোকে জানে যে বাৰ ফেব্ৰুৱাৰী তাৰিখে আমি দেলহী যন্ত্ৰ মন্তৰ শ শ এজে ওৱেছ পি সতীৰ্থই আমি যন্ত্ৰ মন্ত কঁপাই থৈ আহিছো গতিকে পৰৱৰ্তী সময়ত ইয়াত আমি কাৰ্যসূচী ল'ম প্ৰতি অসমৰ গাঁৱে গাঁৱে অঞ্চলে অঞ্চলে জিলাই জিলাই কাৰ্যসূচী হব এইটো স্বতঃভূতৰ কথা আমি কোনো আপুনি ছজনকে লোক এই চৰকাৰখনে গুলীয়াই হত্যা কৰিছে আৰু শ শ লোক কিন্তু এতিয়াও আহ

এটা নীতি লৈ জনগনৰ যিটো অধিকাৰ জনগনে যিটো কৈছে তাৰ প্ৰক্ষেপ কৰা নাই চকচোন যিটো সমস্যা আছে চাকৰিৰ সমস্যা অৰ্থনৈতিক সমস্যা সামাজিক সমস্যা এই চব বিলাক বাদ দি আমাকে যিসমূহ সভা অনুষ্ঠিত কৰি আছে গতিকে উদ্দেশ্য কি আছে গতিকে আমি এতিয়া জনগণৰ গাঁৱে গাঁৱে গৈ চৰকাৰে এই কাজ যিটো আইন এই আইনৰ ব্যাখ্যা কৰি এই বলবৎ হ'লে জনগণৰ আমাৰ অসমৰ বা আমাৰ জাতিৰ আমাৰ ভাষা আমাৰ সমস্যা অৰ্থনৈতিক ৰাজনৈতিক সমস্যা কি হ'ব এই সম্পৰ্কত আমি গাঁৱে গাঁৱে প্ৰচাৰ কৰিম আৰু জনগণক ঐক্যবদ্ধ কৰি অহা দিনত এই বলবৎ নোহোৱাৰ বিৰুদ্ধে আমি জোৰদাৰ সংগ্ৰাম কৰি গুচি যাম বুলি আমি নিশ্চয় আৰু নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামী ঐক্য মঞ্চ এইকেইদিন মই কৈছো যে তেওঁলোক খুব গাঁৱে ভূঞে সভা সমিতি কৰিছে ৰাইজৰ মাজত আচলতে তেওঁলোকে বুজাব বিচাৰিছে আৰু চৰকাৰখনে যি এৰ কাহ বলবৎ কৰা যি জল্পনা কল্পনা কৰিছে তাত আচলতে এইসকল লোক কেতিয়াও সন্তুষ্ট নহয় আৰু সেইবাবে এনেদৰে তেওঁলোকে গাঁৱে গাঁৱে বিভিন্ন প্ৰান্তত ৰাইজৰ মাজত কিন্তু সজাগ কৰিবলৈ চেষ্টা কৰা পৰিলক্ষিত হৈছে